Hello guys, good morning. আজি মই গোৱালপাৰা গৈছোঁ, গমেই পাইছে কালি ভিডিঅ'টো লাষ্ট ভিডিঅ' 30 দি চাইছে গোৱালপাৰাত আহিছোঁ। তো গোৱালপাৰাৰ আজি অলপ এক্সপ্ল'ৰ কৰিম, আপোনালোকক দেখাম নতুন নতুন জেগা, ভাল লগা জেগা, বিশেষকৈ ৰাংচাপাৰা, ফুটপথ বিল এইবিলাক দেখাম। গতিকে আপোনালোকে চাই থাকক কেনেকুৱা লাগে, গোৱালপাৰাখন অলপ এক্সপ্ল'ৰ কৰি দেখাম আপোনালোকক। গতিকে অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইজ, আপোনালোকক এটাই বস্তু দেখাওঁ বাৰু, আপোনালোকে হয়তো বহুতে জানে আৰু বহুতেও হয়তো নাজানে। এই ঠাই বস্তু হৈছে এই মোৰ পিছপিনে থকা এই গছবিধ। এই গছবিধ কি জানেনে গাইজ? এইবিধ ৰবৰৰ গছ, মানে আপোনাৰ টায়াৰ ৰবৰ, যিমান কি ৰবৰ নাজানক, আপোনাৰ ইলাষ্টিক হওক, এইবিলাক চব এই গছডালে ওপৰত আপোনাৰ গাইজ। আপুনি চাব পাৰিব, লাইন বাই লাইন বাগান কৰি থৈ দিছে বিশেষকৈ এই গছডালে আপোনাৰ মানে কি টায়াৰ আদি গোটেইখিনি বনাই গাইজ। দেখাই আছোঁ বাৰু লাহে লাহে, সকলোবোৰ দেখাম আপোনালোকক গোৱালপাৰাত কি কি আছে। গতিকে বনাওক, ভিডিঅ'টো চাই থাকক। তো গাইজ, ওলালোঁ ৰাংচাপাৰা যাম বুলি, অলপ গাড়ী লাগক, তাৰ আগতে তেল অলপ ভৰাই লওঁ। চাই থাকক, আপোনালোকে ভাল লাগিব। ৰাংচাপাৰা যাম, ৰাংচাপাৰা মানে কি অসমৰ কিনিলে মানে কি সকলোতকৈ চাফা বিল, গাঁওখনেই ৰাংচাপাৰা। তো চাই থাকক ভিডিঅ'টো কেনেকুৱা লাগে, অলপ তাৰ আগতে তেল ভৰাই লওঁ, তাৰপিছত আপোনাৰ এইটো ফটো ব্লগিং আৰম্ভ কৰোঁ। 3, 2, 1, হেল্ল' হেল্ল' চাউণ্ড চেক, চাউণ্ড চেক, ফটো ব্লগিং আৰম্ভ গাইজ। চাই থাকক আপোনালোকে ভিডিঅ'টো, ভাল লাগিব। তো অলপ তেল ভৰাই লওঁ, তাৰে আগতে ক'লোৱে মই আপোনালোকক, তেলটো ভৰাই লওঁ, তাৰপিছত কৈ আছোঁ এড্ৰেছ, কোনফালেৰে যাব লাগে, কোনফালেৰে কেনেকৈ কি কৰিব লাগে, গোটেইখিনি চাই লওক। আমি ৰিলায়েন্সত তেলটো ভৰাই লওঁ গাইজ। তেল বা আছে না নাই, এইটো আগিয়াৰ পেট্ৰল পাম্প গাইজ, আগিয়াৰ ৰিলায়েন্স পেট্ৰল পাম্প। তো ইয়াতে ভৰাই লওঁ মই তেলটো, কোনফালে ভৰাওঁ, ইয়াতে ভৰাই দিওঁ। কোনো মানুহ নাই কিন্তু আজি, মানে খুব ৰাতিপুৱা আহিলোঁ ন, 9টা বজাত আহিয়ে পালোঁ। চাই লওক আপুনি বাঁহনিৰ তল এটা কিমাননো চাফা কৰি ৰাখিব পাৰে, এনেকৈ ৰাখিব পাৰে, গম পাইছে, ইমান ধুনীয়াকৈ ৰাখিব পৰা যায় বাঁহনিৰ তল এটা, বিশ্বাসে নহয় গাইজ। এইখন যে এখন বাঁহনিৰ তল, চাই লওক আপোনালোকে, এটা যদি পাত মানে কি পাত যদি ইয়াতে দেখা পায়, ধুনীয়াকৈ ইয়াতে পাৰি থৈ দিছে, বহিব পাৰে, না কোনো পইচা লাগে, না কোনো কিবা লাগে। কিন্তু গাইজ ইয়াতে লেতেৰা কৰিব নালাগে, লেতেৰা কৰিলে আপোনাৰ বহুত মানে বহুত জৰিমনা আছে, 5,000, 10,000লৈকে জৰিমনা ইয়াতে মাৰে আছে। আপোনাৰ স্পীড স্পীড নেপেলাব, তাৰ লিখা আছে ইমান ধুনীয়া, এইটো মানুহৰ পদূলি হয়, পাৰ্কৰ নিচিনা বনাই থৈ দিছে, যদি কোনো পইচা নালাগে, ভাল লাগিছে, আহি লাগিম দিয়া, ধুনীয়া লাগিছে। বাঁহনিৰ তল চাব আপুনি, এখন যে বাঁহনিৰ তল ইমান ধুনীয়া হ'ব পাৰিব, ইমানো ভাল বহিব পাৰে, ইয়াতে বহিব পাৰে আপুনি, ইমান ধুনীয়া, এইবিলাকত বহিব পাৰে। ইমান ঠাণ্ডা জেগাখিনি, জাতিবাহত তল ইমান চাফা গাইজ, ইয়াতে বহিব পাৰে, নেচাৰেল, ধুনীয়া, ইয়াতেও আপোনাৰ খেলিব পাৰে বাচ্ছাবিলাকে। কোনো শিং নহয় দেই গাইজ, কিবা শিং শিং বুলি ভাবিব গছৰ এইটো ডাল, ইমান ধুনীয়া পৰিৱেশ গাইজ।
আহিব আপোনালোকে রাংসা পৰা আহিলে গলেকে তাই দহক আৰু আছে দেখা বলো বহুত বাকি আছে আৰু বহুত বাকি মানে নাই আৰু অলপ আছে আৰু ইয়াতে বহিব ইয়াতে বজাৰো হৈছেগে মৰমটাস ধুনীয়া লাগে গাইজ আপোনালোকে চাব পাৰিব তেনেকৈ আহি কিনে বেছি দূৰ নহয় কোনো পইচা নালাগে ইয়াতে সোমাবৰ কাৰণে এনেকুৱা মাত্ৰ পাৰ্কিং ফিজ লাগে 20 টকা চামথিং হ'ব অলপ ভিডিঅ'টো কণ্টিনিউ কৰোঁ চাওক আপুনি এতিয়া ফটো ব্লগিং অলপ এতিয়া আমি যাম ইয়াৰ পৰা ইমান চাব লগা মানে কি যিখিনি আছিল চালোঁ বিশেষকৈ এই বেম্বো পাৰ্কখনেই ভাল লাগে তেনেকুৱা আৰু বেলেগ ভাল লগা আগত আছে আৰু আপুনি এইবিলাকত পইচা দিব লাগে এতিয়া আমি নুসোমাওঁ আৰু এতিয়া আমি গৈছোঁ মই আগতে আমি দেখাই দি যাম এবাৰ এনেকৈ আপোনালোক চাই লওক ভিডিঅ'টো গোৱালপাৰা টু গুৱাহাটী চাওক ইয়াতো যাব পাৰি কিন্তু ইয়াতে 10 টকা পইচা দিব লাগে ভিতৰত সোমাব পাৰি আৰু কিন্তু ধুনীয়া জেগা দেই গাইছাপ চাই ভাল লাগে ইমান ফুলনি মানে কিবা এটা চাই ভাল লাগে গাইছ গাঁৱৰ মানুহবিলাকৰ জেগাবিলাক বহুত চাফাও আছে এইখন বুলিয়ে নহয় বহুত গাঁও দেখিছোঁ চানডে চানডে বহুত চাফা কৰে চানডে বাদ দি বছৰৰ মূৰতে দুৰ্গা পূজা আহিলে এবাৰ কৰোঁ আৰু সেয়ে ইয়াতে ইমান ধুনীয়াকৈ ৰাখিছে रुको जरा सबर करो बोला धक्का मुक्की नहीं करने का आराम से लेने का वस्तु भी पाई बरखुण दिशा गाइस कि जोर कोविध वस्तु कृष्ण प्रभु यहविध बस्तुर कथा कैस गाइस वस्तुविध मानी अपना এইবিধ গাইজ অসমত আৰু দ্বিতীয়টো নাই নেকি মই জানাত বহুত ডাঙৰ কালিমাৰ মূৰ্তি গাইজ কি কালি বা নাজানো ৰক্ষা কালি চাগে আন্তাজ মোৰ আন্তাজ এইটো গাইজ ভাল লাগে কিবা এটা আহি কিনে ইমান ডাঙৰ মূৰ্তি ওপৰলৈকে একদম চাই থাকক ইয়াতে অলপ ৰেষ্ট লওঁ কাৰণ বৰষুণটো বহুত জোৰকৈ দিছে গাইজ তেতিয়া এতিয়া যাব নোৱাৰোঁ ঠিক আছে গাইজ যাওঁ ইয়াৰ পৰা আৰু
Ayo, Rima! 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 Ayo, Rima!